Hello students, welcome to my YouTube channel. Aaj hi tumalokor lesson 4 jitu ase kindness, e kindness amar part tu mai aji kompurno apana bhoni agboham. Tumaloke ei video tu kheholike saba, skip nokoriba. Protitu line ma tumalok okhomi bhoni bujai dim. Ebar video tu sale tumalokoi part tu daru eku bostu kukusa thaki na jay. Baki tumaloke jodi mor channel tu prothom bar sai asa, subscribe kori loba. Tate episode ma jimane video tu tumaloke tu honkale pai jua. The প্রথম পাঠৰ নাম সোৱা নামটো হল kindness. Kindness শব্দটো অৰ্থ হৈ গল দয়া দয়া হল এটা মানুহৰ মানৱীয় গুণ এটা ভাল গুণ এই দয়া গুণটোৰ ওপৰত ভিত্তি কৰি এটা ধুনিয়া ইয়াত গল্প দিয়া গৈছে ইয়াত তোমালোকে নিশ্চয় ছবি এখন দেখা পাইছা এই গল্পটোত কি কথা আছে কি নাই গুটি তোমালোকে জানিবা আৰু এই গল্পটোৰ পৰা তোমালোকে কিছমান ভাল ভাল কথা শিকিব পাৰিবা গটিকে এটো বহুত এটা ইম্পৰটেন্ট পাৰ্ট মই ভাবো ইয়াত তোমালোকক সোৱা এটা বক্সৰ কিছমান প্ৰশ্ন দিছে প্ৰশ্ন তোমালোকে আগে চাই লোৱা Do you have people coming to your house to sell different things? তোমাৰ প্ৰশ্ন কৰিছে যে তোমাৰ ঘৰত বিভিন্ন বস্তু বেচিবলৈ মানুহ আহেনে তেনেকৈ প্ৰশ্ন কৰিছে নিশ্চয় আহে In groups share your experiences of how you feel about such people do you offer them tea কৈছে তোমালোকক দল বান্ধি লব কৈছে in groups মানে গ্ৰুপ হ'ব দিছে ক্লাছত আৰু তোমাক কৈছে যে share your experiences of how you feel about such people এই মানুহখিনিৰ বিষয়ে তোমালোকে কেনেকৈ ভাবা তেওঁলোকৰ বিষয় তোমালোকৰ ভাব কি অনুভৱ কি এই কথাখিনি তোমালোকক এজন আনজনৰ লগত শ্বেয়াৰ কৰিব দিছে ডু ইউ অফাৰ দেম টি আৰু সেই সেনেকুৱা মানুহক তুমি চাহ দিয়ানে চাহ অফাৰ কৰানে বা কিবা জলপান দিয়ানে কিবা খাবলৈ দিয়ানে এইটো সুধিছে হেয়াৰ ইজ এ ষ্টৰী এবাউট এ ফেমিলি হু ৱাজ ভিজিটেড বাই টু কাশ্মীৰী ভেণ্ডাৰ্ছ এণ্ড হোৱাট হেপেণ্ড বিটুইন দেম আৰু ইয়াত এটা গল্প দিয়া আছে কাৰ গল্প দিয়া আছে এবাউট এ ফেমিলি এটা পৰিয়ালৰ বিষয়ে গল্প দিয়া আছে হু ৱাজ ভিজিটেড বাই টু কাশ্মীৰী ভেণ্ডাৰ্ছ And what happened between them? Dujon Kashmiri vendor telugu ghorle aisil. Kashmiri dujon ferry wala batenoga bepari telugu ghorle aisil. Vendor mane tomar ene bujibole jihol kole bibhinno dhoroner khoru khora bepar kore teneke telukok vendor boli koa hoy. Aru kei vendor hokolor majot aru telugor porial tur majot ki hoisil experience khini jikhini tat jikhini hoisil kotha hekhini kothake iyat amak tuli dhorise patrot e golpo akare আৰু এই গল্পটোৰ পৰা তোমালোকে বহুতখিনি কথাই শিকিব পাৰিবা এভৰি ইয়েৰ হুৱেন দ্য ৰেইনী ছিজন কামছ টু এন এণ্ড এণ্ড উইণ্টাৰ ইজ এবাউট টু বিগিন কাশ্মীৰী ভেণ্ডাৰ্ছ এৰাইভ এট দ্য চিটি প্ৰত্যেক বছৰে কি হয় যেতিয়া হুৱেন দ্য ৰেইনী ছিজন কামছ টু এন এণ্ড যেতিয়া বাৰিষাৰ দিন শেষ হয় তেতিয়া কি হয় এণ্ড উইণ্টাৰ ইজ এবাউট টু বিগিন যেতিয়া ঠাণ্ডাৰ দিন আহিবলৈ ধৰে যেতিয়া কাশ্মীৰী ভেণ্ডাৰ্ছ এৰাইভ এট দ্য চিটি চহৰখনলৈ কাশ্মীৰী ভেণ্ডাৰসকল আহে তেওঁলোকে কাশ্মীৰী যিবিলাক কাপোৰ আছে কাশ্মীৰী ছাল আছে তেওঁলোকৰ বস্তুবিলাক তেওঁলোকে বিক্ৰী কৰিবলৈ আহে দে ট্ৰেভেল এৰাউণ্ড দ্য চিটি টু চেল দেয়াৰ হেণ্ডক্ৰাফ্টেড শ্বলছ পাৰ্চেছ ব্লেংকেটছ এণ্ড ইভেন কাৰ্পেটছ আৰু তেওঁলোকে গোটেই চহৰখনতে ঘূৰি ফুৰে কি বেচিবলৈ টু চেল দেয়াৰ হেণ্ডক্ৰাফ্টেড শ্বলছ পাৰ্চেছ ব্লেংকেটছ এণ্ড ইভেন কাৰ্পেটছ এইবিলাক তোমাৰ নিশ্চয় চিনি পাইছা যিবিলাক হাতেৰে বনোৱা ইয়াত শ্বলৰ কথা কৈছে হস্তনিৰ্মিত যিবিলাক শ্বল কাপোৰ আছে পাৰ্চ যিবিলাক আছে ব্লেংকেট আছে আৰু কাৰ্পেট যিবিলাক আছে সেইবিলাক বস্তু তেওঁলোকে বিক্ৰী কৰিবলৈ ইয়াত আহে ইট ইজ এ হাৰ্ড লাইফ ফৰ দিজ ভেণ্ডাৰ্ছ আৰু তেওঁলোকৰ জীৱনটো এটা বৰ কঠিন জীৱন বুলি কৈছে কিয়নো কঠিন কিয়নো তেওঁলোকে বৰ কষ্ট কৰি গোটেই চহৰত ঘূৰি ফুৰি মানুহৰ ঘৰে ঘৰে ঘূৰি ফুৰি বস্তু বিক্ৰী কৰি তেওঁলোকৰ জীৱন জীৱনৰ কাৰণে যিখিনি তেওঁলোকৰ উপাৰ্জন সেই উপাৰ্জনখিনি তেওঁলোকে তেনেকৈ কৰিবলগা হয় গতিকে ইয়াত লেখকে কৈছে যে তেওঁলোকৰ জীৱনটো বৰ কষ্টময় জীৱন দ্য হাৰ্ডশ্বিপ ডাজ নট এণ্ড উইথ দেয়াৰ লং জাৰ্ণি ফ্ৰম কাশ্মীৰ টু দ্য চিটি আৰু তেওঁলোকৰ যি হাৰ্ডশ্বিপ তেওঁলোকৰ যি এটা কষ্টৰ কথা কৈছে তেওঁলোকৰ কষ্টটো কিন্তু ডাজ নট এণ্ড উইথ দেয়াৰ লং জাৰ্ণি ফ্ৰম কাশ্মীৰ টু দ্য চিটি কাশ্মীৰৰ পৰা যে সেই দূৰণি কাশ্মীৰৰ পৰা যে তেওঁলোক এখন চহৰলৈ আহে তেতিয়াই তেওঁলোকৰ কষ্ট কিন্তু সিমানখিনি যে তেওঁলোকৰ কষ্ট সেইটো কথা ইয়াত কোৱা নাই তেওঁলোকৰ কষ্ট বেলেগ কি বেলেগ চোৱা ইনফেক্ট ইট ইজ দ্য বিগিনিং ইট ইজ জাষ্ট দ্য বিগিনিং আচলতে এয়া মাত্ৰ এটা আৰম্ভণিহে তেওঁলোকে যে ইমান দূৰৰ কাশ্মীৰৰ পৰা এই চহৰলৈ আহে এইখিনি জাষ্ট এটা আৰম্ভণিহে দে ষ্টে এট চিপ হোটেলছ এণ্ড ৰুম এৰাউণ্ড দ্য চিটি ষ্ট্ৰীটছ অল ডে সিহঁতে একেবাৰে কম দামৰ হোটেলবিলাকত থাকে আৰু ৰুম এৰাউণ্ড দ্য চিটি ষ্ট্ৰীটছ অল ডে গোটেই দিন জুৰি কি কৰে তেওঁলোকে চহৰৰ যিবিলাক অলি গলীয়া যিবিলাক বাট পথ আছে সেই বাট পথবিলাকত তেওঁলোকে ঘূৰি ফুৰে কিয় ঘূৰি ফুৰে তোমাৰ নিশ্চয় বুজি পাইছা এই যে বস্তু যিবিলাক তেওঁলোকে আনিছিল সেই বস্তুবিলাক বিক্ৰী কৰিবলৈ তেওঁলোকে তেনেকৈ ঘূৰি ফুৰে আৰু কম দামী হোটেলত থকাৰ ইয়াৰ অৰ্থ এইটো বুজায় যে কম দামী হোটেল থাকে তেওঁলোকে বৰ কষ্টেৰে থাকে কম দামী বস্তু খায় কম দামী হোটেলত থাকে কম ফেচিলিটি থাকে তেওঁলোক বিকজ তেওঁলোকৰ হাতত পইচা কম থাকে তেওঁলোকে পইচা ইনকম কৰিবলৈ ইয়াত আহিছে তেনেকুৱা কথাবিলাক তেওঁলোকে ইয়াত অনুভৱ কৰিব পাৰিব লাগিব
they are bent with the root on their backs aru hetor telukor pithi ji buja thake ei je kapur bilak dile biki gobe ani sei bilak bagot teluke phorai loi telukor sathe khuskai khuskai ghuri phore teluke cycle bebar na kore ba teluke kono dhoroner thela jati bostu bebar na kore teluke khuskai khuskai jehetu kore ei gutekhin bostur pithi bahut godhur hoi thake bahut kosto hoy telukor shouting their where they look for fires aru teluki kore siori suri মানুহক মাতে যে কাপোৰ লাগিব নেকি চাদৰ লাগিব নেকি তেনেকৈ তেওঁলোকে চিৰি চিৰি থাকে বহুত কষ্ট হয় তাৰমানে তেওঁলোকৰ আই উড হেভ নেভাৰ ন'ন অল দিছ ইফ ইট ৱেৰ নট ফৰ এ চান্স মিটিং উইথ এ কাপল অফ কাশ্মীৰী ভেণ্ডাৰ্ছ এট মাই ব্ৰাদাৰ ইন ল'ছ হাউচ আৰু কি কৈছে আই উড হেভ নেভাৰ ন'ন অল দিছ ইফ ইট ৱেৰ নট ফৰ এ চান্স মিটিং উইথ এ কাপল অফ কাশ্মীৰী ভেণ্ডাৰ্ছ এট মাই ব্ৰাদাৰ ইন ল'ছ হাউচ যেতিয়া মই মোৰ ব্ৰাদাৰ ইন লছৰ হাউচত তাৰমানে মোৰ ভনী জোঁৱাই ঘৰত যেতিয়া মই গৈছিলোঁ তেতিয়া তাত কাশ্মীৰী ভেণ্ডৰ আহিছিল আৰু তেওঁলোকক মই তাত লগ পাইছিলোঁ যদি তেওঁলোকক মই লগ নাপালোঁ হয় এই গোটেইখিনি কথা মই নাজানিলোঁ বুলি তেতিয়া কৈছে উই ৱেৰ ছিটেড ইন মাই ব্ৰাদাৰ ইন লছ ভেৰেণ্ডা ৱেন টু কাশ্মীৰী ভেণ্ডাৰ্ছ হু লুকড লাইক ফাদাৰ এণ্ড ছান কেম ইন আৰু যেতিয়া আমি তেওঁ এক্সপিৰিয়েঞ্চটো কৈছে মানে কেনেকুৱা কি হৈছিল সেই যেতিয়া আমি উই ৱেৰ ছিটেড ইন মাই ব্ৰাদাৰ ইন লছ বাৰেণ্ডা মোৰ ভনী জোঁৱাইৰ বাৰেণ্ডাখনত যেতিয়া আমি বহি আছিলোঁ তেতিয়া কি আছিল ৱেন টু কাশ্মীৰী ভেণ্ডাৰ্ছ লুক লাইক ফাদাৰ এণ্ড ছান কেম ইন দুজন কাশ্মীৰী ভেণ্ডাৰ আহিছিল যিসকল দেখাত এজন বাপেক আৰু এজন পুতেক তেনেকুৱা লাগিছিল দেখাত মানে তেওঁলোকক তেওঁলোক সোমাই আহিছিল তেওঁলোকৰ ঘৰলৈ দ্য ইয়ংগাৰ মেন কেৰিড এ বান্দুল অন ইজ বেক আৰু তাৰে ভিতৰত যিজন ইয়ংগাৰ আছিল যিজন সৰু আছিল বয়সত অকণ ডেকা আছিল তেওঁ কি কৈছিল কেৰিড এ বান্দুল অন ইজ বেক তেওঁৰ পিঠিত কাপোৰৰ এটা বুজা লৈ আহিছিল ৱেল দ্য আদাৰ আৰু আনজনে কি কৈছিল ফ্ৰেইল এণ্ড অল সেইজন আছিল বয়সস্থ এখন বেমাৰী কল্ড এটেনশ্যন টু দিয়াৰ ৱেৰ্ছ ইন এ চাফিচিয়েণ্টলি লাউড ভইচ তেওঁলোকে যে যিবিলাক বস্তু লৈ আহিছে সেইবিলাক বস্তুৰ প্ৰতি মানুহক দৃষ্টি আকৰ্ষণ কৰিবলৈ এটেনশ্যন মানুহৰ এটেনশ্যনটো অনাবলৈ কি কৈছিল চাফিচিয়েণ্টলি লাউড ভইচ মানে এটা নিৰ্দিষ্ট এটা উচ্চ স্বৰত তেওঁ আৱাজ দিছিল ছাউণ্ড দিছিল মাতিছিল মানে কাশ্মীৰী শ্বলছ তেনেকৈ মাতিছিল কাশ্মীৰী শ্বল লাগিবনে আমি যেনে বাটত আহিলে মানুহে কয় যে এই বস্তুটো লাগিবনে তেনেকৈ তেওঁলোকে চিঞৰি চিঞৰি গৈ আছিল আই ৱাজ ছাৰপ্ৰাইজ ৱেন মাই ব্ৰাদাৰ ইন ল' কল দ্য ভেণ্ডাৰ্ছ ইন আৰু মই আচৰিত হৈ গৈছিলোঁ যেতিয়া মোৰ ভনীজোৱাই তেওঁলোকক ভিতৰলৈ মাতিছিল আহক বুলি মানে কাপোৰ ল'ব তেনেকৈ মানে কাপোৰ ল'লে যেনেকৈ মানুহে মাতে তেনেকৈ মাতিছিল আৰু যে তোমালোক আপোনালোক আহক আমি কাপোৰ ল'ম আৰু মই যেতিয়া আচলতে ছাৰপ্ৰাইজ হৈছিলোঁ যোনে ইয়াত কথাখিনি কৈ আছে যিজন স্পীকাৰ তেওঁ ইয়াত ছাৰপ্ৰাইজ হৈছিল আচৰিত হৈ গৈছিল কিয় আচৰিত হৈছিল কোৱা লিখিছে আই ৱাজ চিয়'ৰ ডেট হি নিডেড নাথিং ফ্ৰম দেম মই জানিছিলোঁ যে মই নিশ্চিত আছিলোঁ যে তেওঁ আচলতে কোনো বস্তু তেওঁ নিকিনে তেওঁ একো বস্তু কিনাৰ তেওঁৰ প্ৰয়োজনেই নাই বাট হি বিগেন এক্সামাইনিং দেয়াৰ শ্বলছ এণ্ড শ্বৰ্ট জেকেটছ কিন্তু তেওঁ নিকিনেও আকৌ কি কৈছে চোৱা বাট হি বিগেন এক্সামাইনিং দেয়াৰ শ্বলছ এণ্ড শ্বৰ্ট জেকেটছ তেওঁ আকৌ সিহঁতৰ কাপোৰবিলাক মানে চাই আছে কোনটো কাপোৰ ভাল কোনটো কাপোৰ বেয়া তেনেকৈ শ্বলবিলাক চাই আছে জেকেটছবিলাকো তেওঁ চাই আছে হিজ ৱাইফ মাই ছিষ্টাৰ হু ৱাজ ইন দ্য কিচেন গট বিজি মেকিং টি আৰু মোৰ মানে যাৰ কথা তেওঁ কৈ আছে ভনীজোৱাই কথা কৈ আছে তেওঁৰ ভনীজোৱাই ৱাইফ তাৰমানে তেওঁ নিজৰ ভনী আৰু যে মোৰ ভনীয়ে কি কৈছিল তেতিয়া হোৱাজ ইন দ্য কিচেন তাই তেতিয়া পাকঘৰত আছিল আৰু গট বিজি মেকিং টি চাহ বনোৱাত তেওঁ ব্যস্ত হৈ আছিল শ্বি নিউ ডেট হাৰ হাজবেণ্ড উড নট বাই এনিথিং ফ্ৰম ভেণ্ডাৰ্ছ আৰু তাইও জানিছিল যে তাইৰ হাজবেণ্ডে সেই ভেণ্ডাৰসকলৰ পৰা আচলতে একোৱেই নিকিনে আই ফেল্ট চৰি ফৰ দেম আৰু মোৰ তেতিয়া সেই মানুহবিলাকৰ কাৰণে বৰ দুখ লাগিছিল এই স্পীকাৰ কথাটো কৈ আছে যে যিহেতু বস্তু নিকিনেও মোৰ ভনীজোৱাইয়ে আকৌ তেওঁলোক মাতি আনিছে মাতি আনি এনেই মিছামিচিকৈ বস্তুবিলাক চাই আছে আৰু তেওঁ এই কথাটো জানে স্পীকাৰে জানে যে সেই মানুহবিলাকে বৰ কষ্ট কৰি বস্তুবিলাক বিক্ৰী কৰে বৰ কষ্ট কৰি বহুত দূৰৰ পৰা আহি গোটেই দিন খোজকাঢ়ি বস্তু বেচে সেইকাৰণে তেওঁলোকৰ প্ৰতি দুখ লাগিছে দুখ অনুভৱ হৈছে হুৱেন মাই ব্ৰাদাৰ ইন ল' আক্স মি টু বাই ছামথিং আই পলাইটলি ডিক্লাইন আৰু যেতিয়া মোৰ ভনীজোৱাই মোক কিয় বস্তু কিনিবলৈ কৈছিল তেতিয়া মই কি কৰিছিলোঁ আই পলাইটলি ডিক্লাইণ্ড মই মানে ভদ্ৰভাৱে মই অমান্ত হৈছিলোঁ বা মই মানে নিকিনো তেনেকৈ কথাটো কৈছিলোঁ আৰু হি দেন ষ্টাৰ্টেড চেটিং উইথ দ্য ভেণ্ডাৰ্ছ এবাউট দেয়াৰ ফেমিলিজ এণ্ড দেয়াৰ হোমলেণ্ড আৰু যেতিয়া তেওঁ কি কৰিছিল মোৰ ভনীজোৱাই কি কৰিছিল তেওঁলোকৰ লগত সেই ভেণ্ডাৰবিলাকৰ লগত সেই বেপাৰীসকলৰ লগত তেওঁলোকৰ পৰিয়ালৰ বিষয়ে তেওঁলোকৰ সেই হোমলেণ্ড মানে তেওঁলোকৰ যিখিনি নিজা ঠাই তেওঁলোকৰ নিজৰ যি য'ত ঘৰ আছে সেই ঠাইৰ বিষয়ে কথা পাতিছিল তেওঁ ফেমিলিৰ বিষয়ে কথা পাতিবলৈ আৰম্ভ কৰিছিল এজ দি নেৰেটেড দ্য ডিটেইলছ অফ দেয়াৰ ডিফাৰেণ্ট লাইফছ আই ফেল ছেড এণ্ড গিল্টি এট বিং এ পাৰ্টি টু ছাচ বিহেভিয়াৰ আৰু যেতিয়া তেওঁলোকৰ নিজৰ জীৱনৰ কথাবিলাক কৈ আছিল আই ফেল ছেড
and guilty at being a party to such behavior. যেতিয়া মই নিজৰে কিন্তু বৰ দুখী অনুভৱ কৰিছিলোঁ মানে স্পিকাৰে কৈছে যে মই যে মোৰ ভনীজয়ে ঘৰত আলহী আহিছোঁ আৰু মই এইটো পাৰ্টি মানুহ ন সেইটো পাৰ্টি হ'ল বেপাৰীকেইটা আৰু এই ঘৰৰ মানুহখিনিৰ পাৰ্টি হৈ যিহেতু তেওঁ আছে আৰু এইখিনি মানুহক এনেকৈ ব্যৱহাৰ কৰাৰ কাৰণে আচলতে স্পিকাৰজনে বক্তাজনে বৰ যোনে কাহিনীটো ইয়াত কৈ আছে আমাক তেওঁ বৰ দুখ অনুভৱ কৰিছে কিয়নো তেওঁ জানিছে বস্তু নিকিনে তথাপিও মাতি আনিছে আনি পেলাই বস্তুবিলাক চাইছে আকৌ বিভিন্ন কথা পাতি আছে আৰু তেওঁলোকে ইমান কষ্ট কৰি বস্তু বেছিবিলাক বস্তু নিকিনে এইফালে কথা পাতি সময় নষ্ট কৰিছে গতিকে তেওঁ অলপ বেয়া লাগিছে বাট মাই ব্ৰাদাৰ ইন ল' ছাডেনলি কল্ড আউট টু হিজ ৱাইফ এণ্ড আস্কড হাৰ টু ছাৰ্ভ দ্য ভিজিটৰ ছামথিং টু ইট সিন্স দে উড বি হাংগ্ৰী কিন্তু হঠাৎ মোৰ ভনীজয়ে কি কৰিছিল তেওঁৰ পত্নীক মাতিছিল মানে মোৰ ভণ্টিক মাতিছিল আৰু এণ্ড আস্কড হাৰ টু ছাৰ্ভ দ্য ভিজিটৰ্ছ ছামথিং টু ইট আৰু এই যিসকল আহিছিল মানে ভিজিটৰ বুলি কৈছে মানে যিসকল ভেণ্ডৰ আহিছিল তেওঁলোকক কিবা এটা খাবলৈ দিবলৈ তেওঁ নিজৰ ৱাইফক মাতি পেলাই ক'লে চিন্স দে উড বি হাংগ্ৰী কৈছে যে তেওঁলোকৰ নিশ্চয় ভোক লাগিছে তেওঁলোকৰ যিহেতু ভোক লাগিছে গতিকে তুমি তেওঁলোকক কিবা খাবলৈ দিয়া সি কুইকলি ব্ৰড চাম ফুড ইন টু দ্য ভেৰেণ্ডাৰ তাই তৎক্ষণাত কিছুমান খোৱা বস্তু আৰু ফুড মানে কিছুমান খাদ্য বস্তু আনি পেলাই লৈ আহিছে ভেৰেণ্ডাত দ্য ভেণ্ডাৰ্ছ হেজিটেটেড ইনিচিয়েলি বাট এগ্ৰিড টু ইট হুৱেন মাই ব্ৰাদাৰ ইন ল' ইনচিষ্টেড প্ৰথমতে যিসকল ভেণ্ডৰ আছিল যিসকল বেপাৰীসকল আহিছিল যে তেওঁলোকে প্ৰথমতে কি কৰিছিল অকণ হেজিটেট কৰিছিল অকণ মানে তেওঁলোকে নাখাওঁ নাখাওঁ তেনেকৈ কৈছিল আৰু ইট চজা ভোট কৰিছিল বাট এগ্ৰিড টু ইট হুৱেন মাই ব্ৰাদাৰ ইন ল' ইনষ্টিটেড যেতিয়া মোৰ ভনীজয়ে অলপ জোৰ কৰিছিল তেতিয়া কিন্তু তেওঁলোকে আচলতে খাবলৈ মান্তি হৈছিল আফটাৰ এ হাৰ্টি মিল দে লেফ্ট প্ৰমিছিং টু ব্ৰিং বেটাৰ থিংছ নেক্সট ইয়াৰ আৰু খুব এটা মানে তেওঁলোকে তৃপ্তি পূৰাই খোৱাৰ পিছত তেওঁলোকে কি কৈছিল গুচি গৈছিল আৰু যাওঁতে তেওঁলোকে কৈছিল যে প্ৰমিছিং টু ব্ৰিং বেটাৰ থিংছ নেক্সট ইয়াৰ নেক্সট বছৰ অহা বছৰত তেওঁলোকে আকৌ আৰু ভাল ভাল বস্তু লৈ আহিব বুলি তেওঁলোকক মানে কথা দি গৈছিল আৰু ইট ৱাজ দেন মাই ব্ৰাদাৰ ইন ল' স্পক টু মি আৰু তাৰপিছত তেওঁলোক যোৱাৰ পিছত মোৰ ভনীজয়ে মোৰ লগত কথা পাতিছিল আই এম ৱেল এৱেৰ অফ দ্য হাৰ্ডশ্বিপছ ফেচ বাই দিছ কাশ্মীৰ ভেণ্ডাৰ চি চি তেতিয়া তেওঁ মোক কথাখিনি ক'লে আৰু যে ময়ো সেই মানুহখিনিৰ কাশ্মীৰী ভেণ্ডাৰসকলৰ যিখিনি হাৰ্ডশ্বিপছ আছে যিখিনি তেওঁলোকৰ কষ্ট আছে তেওঁলোকৰ যি কঠিন লাইফ কঠিন জীৱন সেইবিলাকৰ বিষয়ে ময়ো কিন্তু আচলতে জানো সেইবিলাকৰ বিষয়ে ময়ো সজাগ এজ আই লুকড এট হিম ষ্টিল কনফিউজ আৰু তেতিয়া এইখিনি কথা যদি কৈ আছিল তেতিয়া মই তেওঁফালে চাই আছিলোঁ আৰু মই নিজে কনফিউজ হৈ আছিলোঁ তেওঁনো কি কৈ আছে মই দেখিছোঁৱেই যে তেওঁ এনেই মানুহখিনিক মাতি আনিছে এনেই বস্তুখিনি হেৰি কৰিছে আকৌ তেওঁ খাবলৈও দিলে এই গোটেইখিনি কথা আচলতে মোৰ কাৰণে এটা মানে কনফিউজন হৈ আছিল গতিকে মই কনফিউজ হৈ তেওঁফালে চাই আছিলোঁ আৰু তেতিয়া তেওঁ কৈছিল যে ময়ো এই কাশ্মীৰী ভেণ্ডাৰসকলৰ দুখৰ বিষয়ে জানো দে ইট ইন দ্য মৰ্ণিং এণ্ড স্পেণ্ড দ্য ৰেষ্ট অফ দ্য ডে ৰুমিং এৰাউণ্ড দ্য চিটি অন ফুড হাংগ্ৰি এণ্ড থাৰ্ষ্টি তেতিয়া তেওঁ কথাখিনি কৈছে আচল কথাখিনি কৈছে আৰু যেতিয়া কি তেওঁ কি অনুভৱ কৰে দে ইট ইন দ্য মৰ্ণিং তেওঁলোকে ৰাতিপুৱাই যি খায় খাই কি কৰে এণ্ড স্পেণ্ড দ্য ৰেষ্ট অফ দ্য ডে ৰুমিং এৰাউণ্ড দ্য চিটি অন ফুড হাংগ্ৰি এণ্ড থাৰ্ষ্টি আৰু গোটেই দিনটো তেওঁলোকে বাকী যি দিনটোৰ যি বাকী সময়খিনি থাকি যায় গোটেই সময়খিনি তেওঁলোকে কৰে গোটেই চহৰখনত তেওঁলোকে ঘূৰি ফুৰে অন ফুড মানে খোজকাঢ়ি থাকে খোজকাঢ়ি ঘূৰি ফুৰে হাংগ্ৰি এণ্ড থাৰ্ষ্টি তেওঁলোকৰ খুব ভোক লাগে আৰু খুব ভোকত আৰু খুব পিয়াহত থাৰ্ষ্টি মানে পিয়াহ লগা খুব ভোক আৰু পিয়াহত তেওঁলোক গোটেই দিন কিন্তু ঘূৰি ফুৰে হোৱেন আই চ' দেম আই ৱান্টেড টু অফাৰ দেম ফুড আৰু যেতিয়া মই তেওঁলোকক দেখা পাইছিলোঁ তেওঁলোক যেনেকৈ আহিছে তেওঁলোকৰ বিষয়ে মই জানো তেওঁলোকৰ যিখিনি কষ্টখিনি মই অনুভৱ কৰিব পাৰোঁ আৰু সেইকাৰণে মই তেওঁলোকক আচলতে দেখাৰ লগে লগে মোৰ মন গ'ল যে তেওঁলোকৰ আচলতে খাবলৈ কিবা দিব লাগে বাট দে হেভ দেয়াৰ প্ৰাইড কিন্তু তেওঁলোকৰতো নিশ্চয় তেওঁলোকৰ কি আছে তেওঁলোকৰ এটা নিজৰ এটা প্ৰাইড আছে নিজৰ এটা গৌৰৱ আছে গতিকে দে উড নেভাৰ একচেপ্ট এনিথিং আনলেছ আই প্ৰিটেণ্ড আই ৱাজ ইণ্টাৰেষ্টেড ইন দিয়াৰ ৱেজ আৰু তেওঁলোক কিন্তু কেতিয়াও খাবলৈ মান্তি নহ'ব যদি মই তেওঁলোকক খাবলৈ ডাইৰেক্ট যাছোঁ যে তোমালোকে ইয়াত আহি খোৱা তেতিয়া কিন্তু তেওঁলোকে কেতিয়াও নাখায় যদিহে মই তেওঁলোকক কিবা বস্তু যিখিনি তেওঁলোকে লৈ আছে বস্তুখিনি কিনাৰ যদি মই অলপ ভাও নোজোৰোঁ বস্তুখিনিত যদি মোৰ আগ্ৰহ আছে সেইটো বস্তু মই তেওঁলোকক অনুভৱ কৰাব নোৱাৰোঁ তেতিয়ালৈ কিন্তু তেওঁলোকে মোৰ ইয়াত কেতিয়াও খাবলৈ নাহে চ' আই হেড টু মেক দ্য অফাৰ অফ দ্য ফুড লুক আনপ্লানড আৰু সেইকাৰণে মই তেওঁলোকক যে খাদ্যখিনি দিলোঁ এইখিনি যে কোনো ধৰণৰ মোৰ প্লানিং কৰা নাই সেনেকুৱা এটা তেওঁলোকক মানে বুজাবলৈ দিহে মই তেওঁলোকক খোৱাবলৈ বস্তুখিনি দিছোঁ এইখিনি কোৱাৰ লগে লগে গল্পটো ইয়াতে শেষ হ'ল এইটো তোমালোকে ভাবিছোৱা আচলতে যিজন স্পীকাৰে আমাক কথাখিনি কৈ আছিল তেওঁ বৰ আচৰিত হৈছিল হয়নে যেতিয়া ভনীজোৱাই তেনেকৈ মানুহখিনিক মাতি আনি পেলাই বস্তু চালে নল'লে আকৌ খাবলৈও দিলে কিন্তু আচলতে ভনীজোৱাইজনে ইয়াত কিয় এইখিনি কৰিলে তেওঁক বুজাই দিয়াৰ পিছত তেওঁ এতিয়া নিজে নিজৰ কনফিউজনটো ভাঙিছে আৰু তেওঁ ভনীজয়ৰ প্ৰতি আচলতে তেওঁৰ মনোভাৱটো সলনি হৈ গ'ল ভনীজয়ে আচলতে একো বেলেগ কাৰণে মাতা নাছিল তেওঁ কি কৰিছিল সেই ভেণ্ডৰসকলক খাবলৈ দিব বিচাৰিছিল কিন্তু যিহেতু ডাইৰেক্টলি খাব দিব নোৱাৰে সেইকাৰণে তেওঁলোকক বস্তুখিনি কিনাৰ মানে কিনাৰ নিচিনাকৈ
তেওঁ মাতিছে মাতি আনিছিল যে বস্তুখিনি মই কিনিম বা বস্তু মোৰ ইণ্টাৰেষ্ট আছে তেওঁ মাতি আনি বস্তুখিনি এনেই চালে তেওঁ আচলতে এনেই চাই পেলাই তেওঁলোক আচলতে তেওঁ মেইন উদ্দেশ্যটো হ'ল যে তেওঁলোকক খাবলৈ দিব লাগে যিহেতু তেওঁলোক ভোকত আছে পিয়াহত আছে গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে নিশ্চয় পাঠটো বুজি পাইছা আৰু এই পাঠটোৰ যিখিনি মানে গল্পটোৰ যিখিনি কথা এইখিনি পঢ়ি তোমালোকে নিশ্চয় গম পাইছা যে মানুহৰ ভিতৰত যিটো দয়াগুণ সেই দয়াগুণটো মানুহে কেনেকৈ আনক দয়া কৰিব পাৰে কেনেকৈ মানুহে আনক সহায় কৰিব বিপদত পৰা মানুহক সহায় কৰাটো আচলতে এটা সেই গুণটোকে কাইণ্ডনেছ বুলি কোৱা হয় দয়া বুলি কোৱা হয় যে সেই কাশ্মীৰী ভেণ্ডৰসকল আচলতে আমাৰ এই যিজন মানুহ আছিল এই মানুহজনৰ কোনো ধৰণৰ ৰিলেটিভ নহয় কোনো হেৰি নহয় তথাপিও কিন্তু তেওঁলোকৰ কষ্ট দেখি তেওঁৰ সহ্য হোৱা নাই আৰু তেওঁলোকক তেওঁ ধুনীয়াকৈ এসাঁজ ভাত খুৱাই বা যি খোৱা বস্তু আছে খুৱাই পেলাই তেওঁলোকক পঠাই দিছে গতিকে এইটো হ'ল মানুহৰ দয়াগুণ তোমালোকেও এই দয়াগুণটো নিজৰ ভিতৰত কৰ্ষণ কৰিবা দয়াগুণটোৰ পৰা তোমালোকে নিজকে এটা সন্তুষ্টি দিব পাৰিবা যদি মানুহক কেতিয়াবা দয়া কৰি পাইছা মানুহৰ প্ৰতি তুমি যদি দয়াপূৰ্ণ মনোভাৱ তোমাৰ থাকে তুমি কিন্তু জীৱনত বহুত আগুৱাই যাব পাৰিবা এই পাঠটোৰ পৰা এইখিনি আমি শিকিব লগা আছিল বাকী ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ তোমালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছা আন আন বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিবা আৰু তোমালোকে ভিডিঅ'টো লাইক কৰিবা আৰু কিবা যদি বুজিবলৈ বাকী থাকে কমেণ্ট কৰিবা ধন্যবাদ।